দুবছৰীয়া শিশুটিয়ে হেৰুৱালে মাতৃক। উত্তপ্ত পৰিস্থিতি হাস্পাতালত। কিডনী ষ্টনৰ অস্ত্রোপচাৰৰ বাবে ডিব্ৰুগড়ৰ ইউৰোভিজন হাস্পাতালত ভৰ্তি কৰোৱা হৈছিল পল্লৱীক। কিন্তু হিমোগ্লোবিন কম হৈ থকাৰ পিছতো অস্ত্রোপচাৰ কৰাৰ ফলতে পল্লৱী পাত্ৰৰ মৃত্যু হোৱা বুলি অভিযোগ তুলিছে স্বামীয়ে। মোৰ আজি ৱাইফ ইয়াত মৃত্যু হৈছে। মৃত্যু হোৱাৰ কাৰণটো হ'ল মোৰ অহা মাহৰ 20 তাৰিখে মোৰ ৱাইফক ইয়াত এডমিট কৰিছিলোঁ। কিডনী ষ্টন হৈছে বুলি ক'লে ৰিপৰ্টত। কিডনী ষ্টন হোৱা গতিকে ছাৰে চান্দিলিয়া ছাৰে ক'লে বোলে এইটো অপাৰেশ্যন কৰিব লাগিব। এই অপাৰেশ্যন কৰা দুখত আজি মোৰ ৱাইফ মৃত্যু হ'বলগীয়া পৰিলে। কাৰণ কথা হ'ল কি, মোৰ ৱাইফৰ ৰিপৰ্টবিলাক সিহঁতলোকে হিমগ্ল'বিন কম আছিলে সেইটো কথা কোৱা নাছিলে আৰু কিডনীটোত খুচি পালে সিহঁতলোকে চান্দিলিয়া ছাৰে। কিডনীটো খুচি পোৱা গতিকে মোৰ আজি ৱাইফৰ তেজৰ ব্লিডিং হ'ল। ব্লিডিং হোৱা গতিকে মোৰ আজি ৱাইফ মৃত্যু অৱস্থাত পৰিলে। সেইটো হিমগ্ল'বিনটো কম হ'লেতো অপাৰেশ্যন কৰিব নোৱাৰে। ছাৰেতো আমাক সেইটো কথা নক'লে। সেইটোতো কেতিয়া মোক নক'লে যে সেইটো অপাৰেশ্যন কৰিব নোৱাৰিম, সেইটো নাই কোৱা। আৰু যেতিয়া অপাৰেশ্যন কৰিলে মই ছাৰক সুধিছোঁ, ছাৰ মোৰ ৱাইফে ভাল পাইছেনে? ছাৰ কৈছে ভাল পাইছে। মোক চিন্তা কৰিবলগীয়া নাই, একো চিন্তা কৰিবলৈ নাই কৈছে। মই বাৰে পৰা ধৰি থাকোঁ ভাল পাইছেনে, ভাল পাইছেনে, অঁ পাইছে বুলিয়ে কয়। আৰু ইহঁতলোকে টেষ্টটো মোক আগতীয়াকৈ যোগাযোগ কৰিব পৰা নাই। মোক অপাৰেশ্যন কৰি অহা 1 ঘণ্টাৰ পাছত কৈছে ব্লাড লাগে। মই পটককৈ ব্লাড ক'ৰ পৰা আনি দিওঁ? আৰু যেতিয়া চব পৰিস্থিতি বেয়ালৈ গ'লগৈ, তেতিয়া মানে পৰিস্থিতি বেয়া যিমান হৈছিলে সেইদিনাখন মানে গধূলিলৈ কৈছে 5:30 বজাত বোলে এইটো বোলে আপোনালোকে গুৱাহাটীলৈ লৈ যোৱা ৰেফাৰ কৰি দিছোঁ। তেতিয়াতো মোক কেনেকুৱা লাগিব কওকচোন। সিহঁতকে হাত দাঙি দিছে, কিন্তু কথাবিলাক কোৱাই নাই যে এইটো পৰা এইটো হ'ল, এইটো পৰা এইটো হ'ল, এইটো পৰা এইটো হ'ল, নাই কোৱা। অপাৰেশ্যন হৈ গ'ল বুলি ছাৰে জন্ম নাছিলে, এই চিষ্টাৰ এজনী এজন আছিলে। অপাৰেশ্যন হৈছে বোলে, অপাৰেশ্যন বোলে কৰোঁতে ব্লিডিং হৈ গ'ল এটা বুলি ক'লে। ব্লিডিং হোৱাৰ কাৰণটো কি, মানে কিডনীত ফুচি দিলে ছাৰে। সেই কথাটো কিন্তু তেতিয়া কোৱা নাছিলে। সেইদিনাখন যেতিয়া হুলস্থুল হৈ গ'ল গুৱাহাটী নিবলগীয়া বুলি, হুলস্থুল হোৱাৰ পিছত তাৰপিছত আমাৰ পুৱা হুলস্থুল হৈ গ'ল। আমি এই পেচেণ্টটো যেতিয়া এম্বুলেঞ্চ উঠাইছোঁ, ৱাৰ্ড বয় দুজনে অকল উঠাই দিছে, বাকী কোনো এজন ডক্টৰ নাই, চব নাই, এজন ডক্টৰ নাই। আত্মীয়ৰ অভিযোগ হাস্পাতাল কৰ্তৃপক্ষৰ বিৰুদ্ধে। টাইমলৈকে কোৱা নাই এই ছোৱালীজনী যে এনেকুৱা হ'ব। ডায়েলিচিছ কালি ডায়েলিচিছ কৰিবলৈ ৰাতিপুৱা ক'লে, ৰাতিপুৱা কৈছে আজি ডায়েলিচিছ হ'ব, ডায়েলিচিছ কৰিব লাগিব, আপোনালোকে ব্লাড যোগাৰ কৰক বুলি ক'লে। ব্লাড যোগাৰ কৰিবলৈ ক'লে, ব্লাড যোগাৰ কৰিলে 5টা ব্লাড লাগিব বুলি ক'লে। বৰ্তমান মুঠতে আপোনালোকে 3টা যোগাৰ কৰক বুলি ক'লে। 3টা যোগাৰ কৰিলে আমাৰ ভাগিন এজন আহিলে, ভাগিন এজনে ব্লাডটো দিলেই সম্পূৰ্ণ, সম্পূৰ্ণ ব্লাডটো লৈছে এই দিব লাগিব বুলি। তাৰ মানে 4:00 বজাতে ছোৱালীজনী আমাৰ সম্পূৰ্ণ ঢুকালে, কিন্তু 10টা বজালৈকে তেওঁলোকে আমাক ডায়েলিচিছ কৰা কথাটো কৈ আছে। ডায়েলিচিছ কৰিব লাগিব, আপোনালোকে ব্লাড যোগাৰ কৰক, ডায়েলিচিছ হ'ব। ডায়েলিচিছ হ'লে মানে 2 ঘণ্টা টাইমত যদি আপোনালোকে ভাল ৰিজাল্ট যদি পায় ছোৱালী আপোনালোকৰ বাচিব, নহ'লে আপোনালোকৰ ছোৱালী আশা নাই। লাষ্ট টাইমত কৈছে আমাক সিহঁতবোৰ, এইবোৰ আগতে তেওঁলোকে কৰিব লাগিছিলে, আগতে আমাক ক'ব লাগিছিলে। পূৰ্বেও চিকিৎসালয়খনত এনেধৰণৰ অনুৰূপ ঘটনা সংঘটিত হৈছিল বুলি দাবী কৰে প্ৰতিবাদকাৰীয়ে। হয়, যোৱাকালি যিটো ঘটনা ঘটি গ'ল বৰ মৰ্মান্তিক। আমাৰ ঘৰৰে হয় জ্ঞানজ্যোতি পাত্ৰৰ ৱাইফ, আৰু অপাৰেশ্যনৰ ট্ৰিটমেণ্টৰ ৰং ট্ৰিটমেণ্টৰ কাৰণে হৈছে বুলি আমি তেখেতলোকক জানিব পাৰিছোঁ। আৰু নিজেও ডক্টৰে স্বীকাৰ কৰিছে যে কৈছে কি বোলে, এইটো ভিডিঅ' আছে, অপাৰেশ্যন কৰোঁতে কিডনীত খোজ খাইছে কেঁচিয়ে, তাৰপিছৰ পৰা তেওঁ অসুস্থ হৈ পৰে আৰু লাষ্টত তেওঁ অৱশেষত মৃত্যুবৰণ কৰিবলগীয়া হয়। এনেকুৱা চিকিৎসকৰ যিটো মানে অনুজ্ঞাপত্ৰ, সেই অনুজ্ঞাপত্ৰখিনি আমি বাতিল কৰিবলৈ প্ৰথমতে আমি অসম চৰকাৰক অনুৰোধ জনাইছোঁ। লগতে যি পৰিয়ালৰ আজি ক্ষতি হ'ল, এই ক্ষতি আজি তেওঁ কোটি টকা দিও সেই মানে তেখেতৰ ঘূৰাই আনিব নোৱাৰে। গতিকে তেখেতলোকৰ সম্পূৰ্ণ পৰিয়ালৰ এই ক্ষতিপূৰণসমূহ তেখেতলোকক দিবৰ কাৰণে আমি সদৌ মটক যুৱ ছাত্ৰ সন্মিলনৰ পৰা দাবী জনাইছোঁ। হয় হয়, সেইটো আগতে আমি শুনিছোঁ যে এই ইউৰোভিজন যিখন হস্পিটেল, ইয়াৰ আগতে বহুতবাৰ তেনেকুৱা ঘটনা ঘটিছে। ইয়াৰ পিছতো চৰকাৰ তথা ডিব্ৰুগড় জিলা প্ৰশাসনে কোনো ধৰণৰ ব্যৱস্থা হাতত নোলোৱাৰ অভিযোগ কৰাৰ লগতে অতি শীঘ্ৰেই হাস্পতালখনৰ অনুজ্ঞাপত্ৰ বাতিল কৰিবলৈ দাবী জনাইছে প্ৰতিবাদকাৰী ৰাইজে। ডিব্ৰুগড়ৰ পৰা ধন্তি শইকীয়াৰ ৰিপৰ্ট, টাইম 8।